finally ami location ahi paluhi aru baki eta khali request koribo bisaru good morning everyone welcome back to our youtube channel so guys ki khobor apnalukar I hope you all are good aji aisu ami eti conceptual shoot er upor video loi karon মই এটা ফ্রিল্যান্সার মডেল হয় সো মাঝে সময় মই শুট করিয়ে থাকো ভাবিলো আজি শুটটো আপনাদের মাজত শেয়ার করো বলি আর থিমটো হয়েছে আজির কনসেপচুয়াল শুটর ইন্ডিপেন্ডেন্স ডে উপর কারণ ইন্ডিপেন্ডেন্স ডে আহিয়ে আছে সো ভাবিলো ইন্ডিপেন্ডেন্স ডে উপর একটা শুট করিয়ে দিও আর কিন্তু আজি রাজ আমার মাজত না থাকে কারণ তার ডিউটি আছে প্রাইভেট জব সো ছুটিটো না পায় ছুটি লব গলে করে বক বক সেইকাৰণে সি আহিব নোৱাৰিব কিন্তু অতি সোনকালে তাক লগ পাব নেক্সট ভিডিঅ'ত আৰু আমাৰ বহুতো ভাল ভাল ভিডিঅ' আহি আছে চ' চাই থাকিব আৰু আপোনালোকক মই এটা কথাই ক'ব খোজোঁ যে আমি যিমানবোৰ ভিডিঅ' এতিয়ালৈ দি আছোঁ প্লিজ ছাবস্ক্ৰাইব লাইক শ্বেয়াৰ এণ্ড কমেণ্টছ কৰিবলৈ নাপাহৰিব চ' আজি আমাৰ দিনটো কেনেকৈ যায় কি কি কৰোঁ আৰু ক'ত শ্বুট কৰোঁ চ' সেইখিনি আপোনালোকক দেখুৱাম চ' দেৰ কিছ পাত কি লেটছ গেট ষ্টাৰ্ট দ্য ভিডিঅ'জ মেকআপ আৰ্টিষ্টৰ ঘৰৰ পিনে যাই আছোঁ চ' যাই থাকোঁতে আপোনালোকক এটা বস্তু দেখুৱাবলৈ বিচাৰিছিলোঁ ইহঁতৰ ৰাস্তাটোৰ বেকগ্ৰাউণ্ড কিছু ধুনীয়া এটা নেচাৰৰ মাজত চ' বেক কেমেৰা কৰি দেখাই আছোঁ চাই লওক এবাৰ নাও মেকআপ আৰ্টিষ্টৰ ঘৰ আহি পালোঁ চ' এতিয়া মেকআপ আমি ষ্টাৰ্ট কৰোঁ এজন আমাৰ মেকআপ আৰ্টিষ্ট জিল বড়ো আজি মোক মেকআপ কৰিব চ' এবাৰ ভিডিঅ'টোলৈ চাই হাই দি দিয়ক হাই মেকআপ ৰেডি আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ এয়া আমাৰ জিল বাইদেউ মেকআপ আৰ্টিষ্ট এতিয়াতো ভালকৈ দেখা নাই এতিয়া ভালকৈ চাই লওক আৰু ইপিনে ডিজাইনাৰটো অলপ ভিতৰত সোমাইছে পিছত দেখা হ'ব বাকী আমাৰ বিপুল মামা আৰু দাদা চিন্তা চ' গাইড চাই থাকক আমি ওলাইছোঁ যাবলৈ ফাইনেলি লোকেশন আহি পালোহি আমি আমাৰ লোকেশনটো ফজত কে না তোৰ কাপোৰ কাই জিনি কাই ফজত কে না তোৰ কাপোৰ পিন্ধি গলে কোন সো আমি মডেল রেডি মোৰ লগতে আৰু এজনী আমাৰ মেকআপ আৰ্টিষ্ট জিলবাও রেডি সো জিলবা মেকআপ আৰ্টিষ্ট হোৱাৰ লগতে মাঝে মাঝে ফ্রিল্যান্সিং মডেলিংও কৰে আৰু আপোনালোকে এটা কথা কওঁ মিসেস আইকনিক ফেস অফ আসাম সিজন টুৰ উইনাৰো আছিল তেখেত আজি আমাৰ লগত একেলগে শ্বুট কৰিব এয়া এইবাৰ আপোনালোকৰ ওচৰত ফুল লুক দেখাই আছোঁ কেনেকুৱা লাগিছে মেকআপটো বাৰু ক'ব বাকী আৰু দেখাই আছোঁ ৰ'ব জুমনাথ আমাৰ ফটোগ্ৰাফাৰ হয় এইজন এজন আমাৰ নকওঁ আৰু ডিজাইনাৰ
আমার মনি মডেল। Designer হয় দেখুন এখন মানে মিয়া দের সব লাগে হ্যাঁ ওরে কি দিয়ে পাবা হয়ে গেল খাতা খাতা খাতে So, তারে মাঝতে আমি কিছু হেৰি মানুকে জনা লব ডেসক্রিপশন দিম বুলি ভাবিছিল সো মেকআপ আর্টিস্ট কি কব কেনেকুয়া লাগিল মেকআপ তো কমেন্ট জনাব যদি ভাল লাগে কন্টাক্ট কৰিব মনিৰতে মই আপোনাক হেৰি কন্টাক্ট নাম্বাৰটো ডেসক্রিপশন বক্সত দি দিম আপোনালোক সো আপুনি কন্টাক্ট কৰিব পাৰিব বাকি এনে আমাৰ দাদা খুধু ফটোগ্রাফার দাদা অ হয় মোৰ নামটো দেখিমনা আজি আমি বহিছো বহুত ভিতৰখনে কুমাইছো আৰু লগতে আজি থিমটো আছিল 15 আগষ্টৰ থিমত শ্বুট কৰিলো তো সেইটো ৰিভিল কৰি আমি 15 আগষ্টত কেনেকুৱা হয় কমেন্টছ কৰি জনাব তাইটো গোটেইখিনি মানে আপলোড কৰিব তো আপোনালোকে জনাব আৰু চেনেলটো যদি পাৰে সাবস্ক্রাইব কৰি দিব আৰু আগলৈ চাই থাকিব তাকে কওঁ আৰু দাদা নাম্বাৰটো ডেসক্রিপশন বক্সত দি দিম তো কেতিয়াবা আপোনালোকে যেতিয়া বিচাৰে শ্বুটৰ কাৰণে সো দাদা কন্টেক্ট কৰিব পাৰিব আৰু বাকি আমাৰ ডিজাইনাৰ দাদা ডিজাইনাৰ দাদা ৰেখা কৈ দিয়কচোন ডেসক্রিপশন বক্সত দিয়ে দিম কেতিয়াবা কিবা কাপড় রেন্টত লাগিলে বা কেতিয়াবা যদি এনে যদি কিনিবলৈ বিচাৰে তেতিয়াও কিনিব পাৰিব সো আজিলৈ ইমানতে আৰু বাকি এটা খালি রিকুয়েস্ট করব বিচার যখন আমার চ্যানেলটলে নতুন হয় যাতে সাবস্ক্রাইব লাইক শেয়ার এন্ড কমেন্টস করবলে নাপাহরে সো আজিলে এখিনি বাই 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 একবার গাইস সবাই বাই বাই বাই